মন্দিরলৈ যোৱাৰ পিছত ঘূৰি নাহিল যুৱতী। টোপোলাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ মৃতদেহ। কোনে হত্যা কৰিলে কৃষ্ণা ডেকাক? এতিয়া আহিছো মূল কথালৈ। মঙ্গলদেৱ বৰ আঠিয়াবাৰীত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। বস্তাৰে মেৰাই থোৱা অৱস্থাত উদ্ধাৰ এগৰাকী যুৱতীৰ মৃতদেহ। বৰ আঠিয়াবাৰী কুইয়াপাতা পাৰত উদ্ধাৰ হৈছে কিশোৰীগৰাকীৰ মৃতদেহ। কৃষ্ণাক দুৰ্বৃত্তই হত্যা কৰি বস্তাৰে মেৰিয়াই পেলাই থৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। সোমবাৰে মন্দিৰলৈ যোৱাৰ পৰাই নিখোজ হৈ আছিল যুৱতীগৰাকী। অব্যাহত আছে আৰক্ষীৰ তদন্ত। কেনেকৈ এনে ঘটনা সংঘটিত হ'ল তাৰ তদন্তৰ পাছতহে ওলাব প্ৰকৃত তথ্য। মঙ্গলদৈৰ পৰা বাবুল মকছেদ আহমেদৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিব পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ।